মই আহিলো ডিব্ৰুগড়লৈ বুলি হাই হেল্লো নমস্কাৰ কি খবৰ ভালে থাকক সুখে থাকক তাৰে কামনা কৰি মই অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো মই আহিলো ডিব্ৰুগড় ইউনিভাৰ্চিটিলৈ বুলি ডিব্ৰুগড় ইউনিভাৰ্চিটি স্থাপিত কৰা হৈছিলে 1962 চনত সকলোৱে জানে তথাপিও কিছুমানে পাহৰি যাব বুলি সেইবাবে মই কৈ দিলোঁ হয়তো ভিডিঅ'টোৰ জৰিয়তে কাৰোবাৰ হ'লেও মনত থাকিব বুলি মই ন ইউনিভাৰ্চিটিলৈ কিয় আহিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আমি এতিয়া ইউনিভাৰ্চিটিৰ ভিতৰত সোমাই গৈ আছোঁ তোমালোকৰ কাৰ কাৰ ইউনিভাৰ্চিটি পঢ়িবলৈ মন আছে কমেণ্ট এটা কৰি জনোৱাচোন চাওঁ কাৰ কাৰণে মন আছে আমাক জয়মতী ছাত্ৰীনিবাস হোষ্টেলত থাকিব দিয়া হৈছিলে বা আহিছিলে বা আমাক আগবঢ়াই লৈ গৈছে ৰুমলৈ বুলি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মইনো কিয় আহিছোঁ কি আছে তেতিয়াহে গম পাব শেষলৈকে চালেহে আমি ৰুম আহি পাই গ'লোহি বহুত দূৰ দূৰণিৰ পৰা আহিছে ছোৱালীবোৰ শদিয়া মাজুলীৰ পৰা আদি কৰি সকলোৱে ইয়াতে একগোট হৈছোঁহি সকলোৱে নিজৰ নিজৰ বেডিং ঠিক কৰি লৈছে ময়ো ঠিক কৰি ল'লোঁ মই কিয় আহিছোঁ আপোনালোকক কোৱাই নাই নহয় মই আহিছোঁ মাৰাথান দৌৰ দিবলৈ ৰেড ট্ৰিবন মাৰাথান দৌৰ আছে মানে সেয়া আমাৰ কলেজৰ পৰা পঠাইছে আমাৰ দুজনী আমি দুজনী আহিছোঁ মাৰাথান দৌৰ দিবলৈ আৰু ইয়াত খোৱাৰ ব্যৱস্থা কৰিছে সকলোৱে লাইন পাতি আছে আমিও লাইন পাতি এতিয়া খাবলৈ বুলি আগবাঢ়িলোঁ এয়া আমাক খাবলৈ দিছে চিকেন আৰু কিবাকিবি আছে সকলোৱে খাইছে আৰু ময়ো খাবলৈ ধৰিলোঁ খাই বৈ আজৰি হৈ আমি এতিয়া ৰুমলৈ বুলি আগবাঢ়িলোঁ আমাক 5টা বজাতে হ'ব বুলি কৈছিলে আমি সোনকালে শুই মেলি উঠিলোঁ কিন্তু 6টা বাজি গ'ল এতিয়ালৈকে হোৱাই নাই কাৰণ বৰষুণ দিলে যে সেইবাবে দেৰি হৈ গ'ল আমি মাৰাথান দৌৰ মাৰিবলৈ গ'লোঁ এতিয়া ব্ৰেকফাষ্টৰ কাৰণে সকলো লাইন পাতিছে ল'ৰা দিছিলে 10 কিলোমিটাৰ ছোৱালী দিছিলে 5 কিলোমিটাৰ বৰ বেছি নহয় বাৰু সকলোৱেতো খোৱাত লাগি গ'ল আৰু এইফালে দেখাই থৈছোঁ আমাক কি কি দিছে খাবলৈ ময়ো খোৱাত লাগি গ'লোঁ মইতো খোৱা বুলি ক'লে বিৰাট ভাল পাওঁ আপোনালোকে জানে এইটো মই খোৱাত বিৰাট ভাল কিন্তু খাওঁহে হয় মোৰ পেটে কণে মানে আকৌ দেই মই বৰ বেছি খাবলৈও নোৱাৰোঁ এনেই কৈ থাকোঁ আৰু খোৱা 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 বুলি খাই বৈ আজৰি হৈ মই ঘৰলৈ বুলি ওলালোঁ এইফালে লগৰ ছোৱালীবিলাকো আহি আছে ঘৰলৈ বুলি আজি ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট কৰি জনাব আকৌ লগ পাম মোৰ অন্য এটা ভিডিঅ' টাটা বাই বাই লাভ ইউ।